ONGCৰ বিষয়ক অপহৰণ কৰা হে অপহৰণকাৰীৰ এবাৰ ঘৰত গৈ উপস্থিত হৈছে তালাসী চলোৱা হৈছে হে দলটোৱে গৈ উপস্থিত হৈছে আৰু কেহতে ONGCৰ বিষয় অপহৰণৰ পৰিকল্পনাকাৰীৰ ঘৰত তালাসী অভিযান চলিছে শিৱসাগৰ আৰক্ষী উপস্থিত হৈছে অভিযুক্ত ইৰছাদ লতিফৰ ঘৰত ইৰছাদৰ ঘৰত গৈ বৰ্তমান তালাসী চলোৱা হৈছে আৰু ONGCৰ বিষয় অপহৰণৰ লগত জড়িত অভিযোগত সম্প্ৰতি ইৰছাদৰ ঘৰত গৈ শিৱসাগৰ আৰক্ষী উপস্থিত হৈছে আৰু কে পৰিকল্পনাকাৰীৰ ঘৰত আসলেতে ক্লু বিচাৰি এই ধৰণে আজি দিনৰ ভাগত গৈ শিৱসাগৰ আৰক্ষী উপস্থিত হয় আৰু তাত ইৰছাদৰ সৈতে জড়িত যেহেতু পূৰ্বতে ছফিকুল চিনয়ন মুবিন আৰু জৰিফক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু কেহতিয়াকৈ অপহৰণকাণ্ডৰ মাষ্টাৰমাইণ্ড তাহিৰুল হোসেন পলাতক অৱস্থা থকাৰ মাজত পৰিকল্পনাকাৰী ঘৰত গৈ শিৱসাগৰ আৰক্ষী উপস্থিত হৈছে ONGCৰ বিষয়ক অপহৰণ কৰা হে অপহৰণকাৰীৰ এবাৰ ঘৰত গৈ উপস্থিত হৈছে তালাসী চলোৱা হৈছে হে দলটোৱে গৈ উপস্থিত হৈছে আৰু কেহতে ONGCৰ বিষয় অপহৰণৰ পৰিকল্পনাকাৰীৰ ঘৰত তালাসী অভিযান চলিছে শিৱসাগৰ আৰক্ষী উপস্থিত হৈছে অভিযুক্ত ইৰছাদ লতিফৰ ঘৰত ইৰছাদৰ ঘৰত গৈ বৰ্তমান তালাসী চলোৱা হৈছে আৰু ONGCৰ বিষয় অপহৰণৰ লগত জড়িত অভিযোগত সম্প্ৰতি ইৰছাদৰ ঘৰত গৈ শিৱসাগৰ আৰক্ষী উপস্থিত হৈছে আৰু কে পৰিকল্পনাকাৰীৰ ঘৰত আসলেতে ক্লু বিচাৰি এই ধৰণে আজি দিনৰ ভাগত গৈ শিৱসাগৰ আৰক্ষী উপস্থিত হয় আৰু তাত ইৰছাদৰ সৈতে জড়িত যেহেতু পূৰ্বতে ছফিকুল চিনয়ন মুবিন আৰু জৰিফক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু কেহতিয়াকৈ অপহৰণকাণ্ডৰ মাষ্টাৰমাইণ্ড তাহিৰুল হোসেন পলাতক অৱস্থাত থকাৰ মাজত পৰিকল্পনাকাৰী ঘৰত গৈ শিৱসাগৰ আৰক্ষী উপস্থিত হৈছে